অবিভক্ত শিবসাগৰ জিলাৰ ৰাইজৰ সহযোগত অনুষ্ঠিত হোৱা সৰু অসম ভাওনা সমাৰোহভাগী আমাৰ যোৱা 24 অক্টোবৰৰ পৰা চলি আহিছে আজি আমাৰ চতুৰ্থ দিন আৰু এই কাৰ্যসূচী আমাৰ অহা 30 অক্টোবৰত সমাপ্ত হ'ব আমাৰ প্ৰথম দিনৰ কাৰ্যসূচী আছিল দৰিকা বৰনামঘৰত দ্বিতীয় দিনৰ কাৰ্যসূচী শ্ৰীপুৰ সাৰ্বজনীন নপম বৰনামঘৰত তৃতীয় দিনৰ কেন্দ্ৰীয় নামঘৰ হিমলুগুৰি আজি চতুৰ্থ দিন আমাৰ লুনপুৰীয়া শ্ৰী বিষ্ণুপুৰ বৰনামঘৰত অনুষ্ঠিত হৈ আছে আমাৰ অহাকালিলৈ বাক্সু ভাতিচুপুৰি বৰনামঘৰ হ'ব আৰু আমাৰ শেষৰ দুদিন কাৰ্যসূচী গোমুঠা শ্ৰী শ্ৰী শংকৰদেৱ নামঘৰ অনুষ্ঠিত হ'ব আৰু আমি সঁচাকৈ আজি আপ্লুত হৈছোঁ আমাক মানে ৰাইজৰ ইমান সমাগম হৈছে আৰু ৰাইজৰ ইমান ধুনীয়া সঁহাৰি তাৰ বাবে আমি এই সমূহ ৰাইজৰ ওচৰত চিৰকৃতজ্ঞ